বৰফে বৰফ ভৰি থাকে যেতিয়া আপুনি নৱেম্বৰৰ লাষ্ট নতুবা যদি ডিচেম্বৰত আহে এই ঠাইখিনি পুৰা বৰফ আৰু বৰফ ভৰি থাকে। যদি মানে হিমাচল আহে এটাতো ৰ'দ পৰিবই, ট্ৰেইনৰ জাৰ্ণিটো মিছ নকৰিব, এবাৰ হ'লেও। তো এই ভিডিঅ'টোত আপোনালোকক এটা ষ্টেচন দেখাম বাৰুক। যদি আহে আপুনি টয় ট্ৰেইনখনত আহে তেনেহ'লে এই বাৰুক ষ্টেচনটো দেখাম। বাৰুক ষ্টেচনত 8 মিনিট সময় ৰখে আৰু ইয়াতে ধুনীয়াকৈ এনেকুৱা ধৰণৰ খানাবিলাক খাব পাৰিব। ট্ৰেইনখন টয় ট্ৰেইনখন কালকাৰ পৰা যি চিমলালৈকে যোৱা টয় ট্ৰেইনখন এই 8 মিনিট সময়ৰ মাত্ৰ 3 মিনিট এটা সময় উলিয়াই আপোনাক দেখাম, চাব দেই। তো এইটো হৈছে বাৰুক ষ্টেচন আৰু এইটো বাৰুক টানেল, বহুত দীঘল টানেল, 33 নম্বৰ টানেল। এনেকুৱা বহুকেইটা টানেল আছে, আপোনালোকে জানে। ষ্টেচনটো এইটো চাওক ইপিনৰ পৰা, আৰু এনেকৈ এইটো হৈছে লাষ্ট পৰ্চন। আৰু সকলোৱে এই ষ্টেচনটোত ফটো উঠে। আপুনি এই ষ্টেচনটো চাওক, এই ষ্টেচনটো এইখিনি জেগা বৰফে বৰফ ভৰি থাকে যেতিয়া আপুনি নৱেম্বৰৰ লাষ্ট নতুবা যদি ডিচেম্বৰত আহে এই ঠাইখিনি পুৰা বৰফ আৰু বৰফ ভৰি থাকে। আৰু চাওক সকলোৱে মানুহক চাওক, ৱাও চাওক বাৰুক ষ্টেচন। এই যিটো খুবচুৰত, এই যিটো সৌন্দৰ্য কি ক'ম। আচলতে ইউনেস্কোৰ ৱৰ্ল্ড হেৰিটেজ চাইট 2008 চনত ইউনেস্কোৰ ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ঘোষণা কৰা হৈছে এই ঠাইখিনি। এইটো আমাৰ গোটেইখিনি ইয়াতে আছে। এইটো হৈছে কেবিন আৰু মোৰ লগৰ এইকেইটা। অ'কে কৈবা নাই। এনেকুৱা সৰু সৰু কেবিন আৰু সিপিনে জেনেৰেল আছে। জেনেৰেলত মানে খোলা, কিন্তু এইবিলাক হৈছে কেবিন টাইপ। কিমান ধুনীয়া চাওক, ৱাও। এতিয়া যাব সময় হৈছে, যাব লাগিব। যোৱা সময়তো অলপমান দুই এটা দেখাম, সকলো মানুহ দেখিছে। ৱাও। ले लो आप वो मेरी वाली। हाँ बैठ रहा। वाव, पहाड़, हुस्न पहाड़ों का। केबिन, बेलेग केबिन। बैठिए, बंद कर ओके। আপোনালোকে দেখি আছে বাৰুক ষ্টেচন। এই ষ্টেচনটোত চাগে মেবি মানে 8 মিনিট সময় ৰখে। টয়লেট ব্যৱস্থা আছে, গোটেইখিনি আছে। আৰু এনেকৈ চাহ এলোকে দিয়ে। চাওক ষ্টেচনটো দেখিলে কিমান ভাল লাগে, নহয়নে? আৰু এনেকুৱা ধুনীয়া না টি ষ্টল আছে, টি ষ্টল। ইয়াতে ধুনীয়াকৈ আপুনি খাব পাৰিব। আৰু এইটো কি প্লেটফৰ্ম পৰা আনা মানা হে, বিনা প্লেটফৰ্ম টিকট। আচ্ছা, এটা পানীৰ সুবিধা আছে। ৱাও। তো এইবিলাক চব চিগনেল। পিছত একচুৱেলি এই ৰাস্তাটোৰ বিষয়ে মই অলপমান কৈ দিছোঁ। এইটো ৰাস্তা একচুৱেলি ব্ৰিটিছে বনাইছিলে, আৰু ব্ৰিটিছে যেতিয়া বনাইছিলে তেতিয়া সেই কাৰেণ্টৰ ব্যৱস্থাটো নাছিলে, কাৰেণ্টৰ ছিগনেলৰ ব্যৱস্থা নাছিলে। লাহে কাৰেণ্টৰ ছিগনেলৰ ব্যৱস্থাবিলাক কৰিলে, ভাল হ'ল। আৰু এই নাজাৰা চাওক, ৱাও। এইটো নাজাৰা চাওক। জন কিবা ক'বা? কিবা মানে বৰ্তমান ভেচলিন লগোৱাত ব্যস্ত, কাৰণ দেখাত যিও নহওক ঠাণ্ডাটো বহুত বেছি। ভিতৰত ইমান গম নাপায়, বাহিৰত ওলালে কাৰণ আমাৰ উৎসৱ ফাটি গোটেই শেষ। য়েছ, তাত একদম মানে কি বুলি কৈছে তেনেকুৱা হৈ গৈছে। সেইটোৱে যি নহওক, এই শ্বৰ্ট ভিডিঅ'টোৰ পৰা আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ। এই ফুডবিলাক আমি এনেকৈ চেলেকি আছোঁ। বাই। কেতিয়াবা আপোনালোকেও আমাৰ নিচিনা এনেকুৱা এই জাৰ্ণিত
মজা ল'ব নহয় য'ত আৰু বিশেষকে যদি মানে হিমাচল আহে এটাতো ৰ'দ পৰিবই ট্ৰেইনৰ জাৰ্ণিটো মিছ নকৰিব এবাৰ হ'লেও কৰিব এবাৰ হ'লেও ঠিক আছে বাই বাই